এতিয়া আনবক্সিং কৰিম আমাৰ হেতু হল আনবক্সিংৰ বক্স আৰু ইয়াৰ পৰা আনবক্সিং কৰিম এইটো খুলি পেলালো এইটো টেপ চাইছে এইটো আমাৰ হল হেডফোনস এইটো আনবক্সিং কৰিম দোস্ত আগত খুলি লও দোস্ত আনবক্সিংটো কৰো আজিৰ আনবক্সিংৰ এইটোৰে কৰিম সো আনবক্সিং এইটো এনকে ওলাল আৰু ইয়াত আছে আমাৰ এইটো ওয়ারেন্টি 1 ইয়ার ওয়ারেন্টি সব 1 ইয়ার ওয়ারেন্টি কার্ড get 100 also it coupon পালো আৰু ইয়াত আছে এইটো ম্যানুয়াল বুক এইটো পিছত বাৰু চাম এইটো ৰাখিলো আৰু এইটো হল আমাৰ হেডফোনসৰ এইটো হল আমার আসল হেডফোন সক বোল্ট অডিও এইটো হল আমার এনকে ওলাব লাগে হেডফোনখন ওলোৱাৰ লগে লগে অন হৈ গল আৰু এইটো অন হৈ গল চাইছে তেনেহলে এইটো চাম আৰু কেনেকুৱা চাৰ্জিং এইটো চাওক আমাৰ হেডফোন কেনেকুৱা লাগিল দোস্ত কমেন্টত জনাবচোন কেনেকুৱা লাগিল